তোক বেজ্জাতি কৰিছি না অ অ এ তই এটা কাম কৰ অলপ পইচা ভৰি কেতমান মুগৰ দালি আৰু বুট লৈ আজা কি হ'ব কি হ'ব মানে তাইও বেজ্জাতি হ'ব পাগলা কৰ দিবি তই অ অ তেনকে লাকি কৰি বিচৰি যাই বেলে পানী গৰম নকৰে নহয় যাতা কৰাৰ শুনে তই অ চালা তিৰি মানুহ হয় ভাল হাতখন মাপ কোনো এছকন নলৈ হেই কেতিয়া মই লক্ষীৰ ওপৰত এছকন হে ভগৱান গুৱাহাটীৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।